फ्रेंड्स আজি মই আপোনালোকক দেখাম অনলাইনে ঘৰত বহি পেলা আপুনি কেনেকৈ মিউচুয়াল ফান্ডত ইনভেস্ট কৰিব পাৰিব মই পুৰা প্ৰসেসটো ডিটেইলছ দেখাম ভিডিওটো অলপমান দীঘলীয়া হ'ব পাৰে কিন্তু আপুনি অলপ ধৈৰ্য সহকাৰে ভিডিওটো লাষ্টলৈকে চাব বা আপুনি যেতিয়া ইনভেস্ট কৰিব তেতিয়া এফালে ভিডিওটো খুলি ল'ব আৰু এটা উইন্ডোত আপুনি মিউচুয়াল ফান্ড ওয়েবসাইটটো খুলি ল'ব ঠিক আছে সো মই আজি SBI মিউচুয়াল ফান্ডত দেখাম কেনেকৈ ইনভেস্ট কৰিব লাগে কিন্তু আপনি যিকোনো AMC ত ইনভেস্ট কৰিব পাৰিব প্ৰসেসটো অলমোস্ট সেমে হয় SBI ত যদি আপনি ইনভেস্ট কৰিব পাৰিছে আপনি আদিত্য বিৰলাটো পাৰিব নিপন ইন্ডিয়া ICICI Pru কানাডা ৰবকো সব কোম্পানীতে আপনি ইনভেস্ট কৰিব পাৰিব ঠিক আছে সো সবতছে আগে কি কৰিব লাগিব আপনি গুগলত সার্চ মাৰিব পাৰে SBI MF বুলি বা আপনি যদি ওয়েবসাইটটো জানে তেতিয়া হলে ডাইরেক্ট ওয়েবসাইটটো টাইপ কৰি দিব আহি যাব সো মই SBI MF সার্চ কৰিছো গুগলত চাও এইটো আহিছে প্ৰথম লিংকটোৱে হয় ইয়াতে সিম্পলি এবাৰ ক্লিক কৰি দিব তাৰ পিছত you will be directed to the SBI MF web page চাও আমি ইয়াতে আহি গলো এইটো ল্যান্ডিং পেজ হয় সো সবতছে প্ৰথমতে আপনি কি কৰিব লাগিব ওপৰত যে দেখা পাইছে দুটা ট্যাব কুইক ইনভেস্ট আৰু লগইন যদি আপনি ফার্স্ট টাইম ইনভেস্ট কৰি আছে তেতিয়া হলে আপনি কুইক ইনভেস্টত আহিব আৰু যদি আপোনাৰ অলৰেডি SBI একাউন্ট আছে তেতিয়া হলে আপনি লগইন কৰিব পাৰে ঠিক আছে সো মোৰ অলৰেডি SBI ইনভেস্টমেন্ট আছে সো মই ইচ্ছা কৰিলে লগইন কৰিব পাৰো কিন্তু আপোনালোকক দেখাবলে মই কুইক ইনভেস্টত ক্লিক কৰি দিম ঠিক আছে মই একদম স্টাৰ্টিংৰ পৰা দেখাম কেনেকৈ আপনি প্ৰসেসটো স্টাৰ্ট কৰিব ঠিক আছে আৰু মই ইয়াতে যোনটো স্কিম সিলেক্ট কৰিম হেতু একো সিলেকশন নহয় মানে মই জাস্ট আপোনালোকক প্ৰসেসটো দেখাই আছো ঠিক আছে এটো এটা ডিসক্লেইমাৰে হয় আপনি এটো ইনভেস্টমেন্ট এডভাইস বুলি কেতিয়াও নাভাবিব মই জাস্ট প্ৰসেসটো দেখাইছো আপনি যিকোনো স্কিম চুজ কৰিব পাৰে দ্যাটস আপ টু ইউ ঠিক আছে প্ৰসেসটো আগে জানি লওক চাও কুইক ইনভেস্টত আমি ক্লিক কৰাৰ লগে লগে ইয়াতে আহিছে এন্টাৰ প্যান নাম্বাৰ আৰু এটা কথা মই আগতে কৈ দিও আপনি অনলাইন যেতিয়া মিউচুয়াল ফান্ডত ইনভেস্ট কৰিব তেতিয়া কিন্তু আপনি আগে KYC কৰি ল'ব লাগিব বুজি পাইছে KYC মানে নো ইয়োৰ কাস্টমাৰ এটো বেংকৰ KYC নহয় এটো মিউচুয়াল ফান্ডৰ KYC যদি আপনি কোনবা এটা মিউচুয়াল ফান্ডত অলৰেডি ইনভেস্ট কৰিছে বা আপোনাৰ যদি ডিমেট একাউন্ট আছে তেতিয়া হলে আপোনাৰ KYC অলৰেডি হৈ গৈছে কাৰণ মিউচুয়াল ফান্ডত ইনভেস্ট কৰিবলৈ আপনি অকল এবাৰহে KYC টো কৰিব লাগে যদি এবাৰ KYC কৰিছে তাৰ পিছত আপনি বিন্দাস অনলাইন কৰি থাকিব পাৰিব যিমান ইচ্ছা ঠিক আছে আৰু যদি এতিয়ালৈকে আপোনাৰ KYC নাই তেতিয়া হলে আপনি ডিমেট একাউন্ট খুলি পেলাই অনলাইন KYC কৰিব পাৰে প্ৰসেসটো তো একেবাৰে ইজি হয় মই তলত এটা লিংক দি দিম তাত গৈ পেলাই আপনি ডিমেট একাউন্ট এটা খুলিব পাৰিব ফ্ৰীতে আৰু ডিমেট একাউন্ট খোলাৰ পিছত আপোনাৰ KYC টো হৈ যাব আৰু তাৰ পিছত আপনি মিউচুয়াল ফান্ডত ইনভেস্ট কৰিব পাৰিব সো ডিমেট একাউন্টটো অকল KYC ৰ কাৰণে মই কৈ আছো ঠিক আছে সো আপনি হয় মিউচুয়াল ফান্ড কিনিব লাগিব আৰু মিউচুয়াল ফান্ডত আপনি অনলাইন KYC কৰিব নোৱাৰিব প্ৰসেসটো অলপমান কমপ্লিকেটেড হয় কিন্তু ডিমেট একাউন্ট খুললে আপোনাৰ KYC টো হৈ যাব সো জিয়ে না ইয়াতে আগে আপনি প্যান নাম্বাৰটো দিব লাগিব সো মই প্যান নাম্বাৰটো দি দিছো তাৰ পিছত ইয়াতে ক্যাপচাটো বিচাৰিছে ক্যাপচাটো দিব লাগিব দেন সাবমিট মাৰি দিছো ওকে ক্যাপচা এটো ভুল দেখাইছে কাৰণ ক্যাপিটাল লেটাৰ হ'ব লাগিছিল এনিৱে সো KBA ওকে প্যান নাম্বাৰ ক্যাপচা দিয়াৰ পিছত এইটো অপচন আহিছে কাৰণ মোৰ অলৰেডি KYC হৈ আছে গতিকে মোৰ মোবাইল নাম্বাৰ আৰু ইমেইল আইডি অলৰেডি ম্যাপ হৈ আছে সো আপনি এতিয়া OTP এটা দিব লাগিব আপনি হয় ইমেইল চুজ কৰিব পাৰে বা ফোন নাম্বাৰ চুজ কৰিব পাৰে সো মই ফোন নাম্বাৰত বিচাৰিম OTP টো সো ফোন নাম্বাৰটো চুজ কৰি পেলাই মই সাবমিট মাৰি দিলো এতিয়া চাওক ইয়াত আহি গৈছে 345282 345282 ওকে এটা ভেৰিফাই OTP সো আগে আপনি লগইন কৰি ল'ব লাগিব তাৰ পিছতে আপনি ইনভেস্টমেন্ট কৰিব পাৰিব ঠিক আছে সো ইয়াতে মোৰ অলৰেডি এটা ইনভেস্টমেন্ট আছে মই এটো ডিটেইলছ না দেখাও এতিয়া আপনি স্কিমটো চুজ কৰিব লাগিব স্কিম চুজ কৰাটো অলপমান কমপ্লিকেটেড হয় কাৰণ আপনি যদি নতুন একেবাৰে নাজানে তেতিয়া হলে মই সাজেস্ট কৰিম আপনি এজন এডভাইজৰ বা ডিস্ট্ৰিবিউটৰক লগ ধৰি পেলাই এডভাইস লওক কোনটো স্কিমত ইনভেস্ট কৰিব লাগিব কাৰণ কিছুমান স্কিম বহুত ৰিস্কি হয় কিছুমান কম ৰিস্কি হয় ইয়াতে চাওক যেনেকৈ SBI স্মল ক্যাপ ফান্ড এটো চাওক হাই ৰিস্ক বুলি কৈছে ঠিক আছে সো এনেকুৱা স্কিম আপনি চুজ কৰিব পাৰে যদি আপনি জানে
তাৰপিছত আপুনি যদি ট্যাক্স বেনিফিট লাগে তেতিয়াহলে এনেকুৱা ধৰণৰ লব যদি লো ৰিস্ক বিচাৰিছে তেতিয়াহলে আপুনি হাইব্ৰিড ফান্ড বিলাক লব পাৰে ঠিক আছে সো মুঠতে আপুনি স্কিম সিলেকশন জানিব লাগিব যদি আপোনাক কোনবা এডভাইজৰ বা ডিস্ট্ৰিবিউটৰে সাজেষ্ট কৰিছে তেতিয়াহে মই আপোনাক কম যে আপুনি নিজে ইনভেস্ট কৰক ডাইৰেক্ট ঠিক আছে সো এনিৱে আপুনি প্ৰসেসটো জানি লওক সো মই এইটো প্ৰথম SBI যোনটো স্মল ক্যাপ ফান্ড আছে ইয়াতে ইনভেস্ট কৰিবলৈ দেখাম ঠিক আছে সো ইনভেস্ট নাও দেন আপনি এমাউন্টটো দিব লাগিব কিমানৰ SIP কৰিব বিচাৰিছে মাহে কিমান কাটিব সো মই ফৰ দা টাইমিং 5000 বুলি দিছো মাহে 5000 কাটিব ঠিক আছে 5000 ৰ মই ইনভেষ্টমেন্ট কৰিম দেন আপনি বেংকৰ ডিটেইলছ কিনি দিব লাগিব সো মোৰ বেংকটো অলৰেডি ইয়াত এড কৰা আছে গতিকে আকৌ এবাৰ দিব নালাগে সো যদি আপোনাৰ বেংক এড কৰা নাই ফাৰ্স্ট টাইম আপনি ইনভেস্ট কৰি আছে তেতিয়াহলে তো অবভিয়াসলি আপোনাৰ বেংক এড কৰা নাথাকিব আপনি বেংকটো এড কৰিব লাগিব ঠিক আছে তাৰ আগতে মই আৰু এটা বস্তু দেখাই আছো ওপৰত দেখিছেনে ডিস্ট্ৰিবিউটৰ ইয়াত লিখা আছে ডাইৰেক্ট মই যোনখিনি কথা কলো আপোনাক যদি আপনি নিজে স্কিমটো চুজ কৰিব জানে তেতিয়াহলে ডাইৰেক্ট কৰক আৰু যদি নাজানে তেতিয়াহলে এড ডিস্ট্ৰিবিউটৰ কৰি দিব ঠিক আছে সো ডিস্ট্ৰিবিউটৰৰ কোডটো ইয়াত দিব লাগিব সো মই এক্সাম্পলৰ কাৰণে মোৰ কোডটো দি দিছো ARN মই এজন MP ৰেজিষ্টাৰ্ড ডিস্ট্ৰিবিউটৰ হয় সো মই মোৰ কোডটো ইয়াতে দি দিছো 144296 সো সাব ডিস্ট্ৰিবিউটৰ নাই আৰু মোৰ EUIN নাম্বাৰটো হল E248827 সো যদি আপনি বিচাৰে যে মই আপোনালোকক গাইড কৰো তেতিয়াহলে আপনি এইটো ARN নাম্বাৰ আৰু EUIN নাম্বাৰ দিব পাৰে আপনি লিখি থক কবাত আপনি যেতিয়া এই দুটা কোড দিব আপোনাৰ ইনভেষ্টমেন্টৰ ডিটেইলছ মোৰ ইয়াত আহি যাব আপনি কোনটো স্কিমত ইনভেস্ট কৰিছে আৰু কেতিয়াবা যদি ৰিবেলেন্স কৰিব লগা হয় মার্কেট ধৰি লওক লাইফ টাইম হাই বনাইছে বা মার্কেট ক্র্যাশ হৈ গৈছে সো তেতিয়া কিন্তু আপনি পোর্টফোলিওটো রিবেলেন্স কৰিব লাগিব সো যদি মোৰ আন্ডাৰত ম্যাপ থাকে তেতিয়াহলে মই আপোনালোকক গাইড কৰিব পাৰিম কেনেকৈ রিবেলেন্স কৰিব লাগে সো এনিৱে মই ধৰি লৈছো আপনি জানে গতিকে আপনি ডাইৰেক্ট ৰুটটো চুজ কৰিব পাৰে সো এইবিলাক দি পেলাই আপনি কনফার্ম মাৰিব লাগিব সো মই ইয়াত কনফার্ম নামাৰো কাৰণ মই যেহেতু এজন নিজে MP ডিস্ট্ৰিবিউটৰ হয় গতিকে মোৰ কোডটো ইয়াত একসেপ্ট নকৰিব ঠিক আছে সো মই জাস্ট আপোনালোকক দেখাই দিলো সো মই ইয়াত ডাইৰেক্টলি চুজ কৰিম কৰি পেলাই এতিয়া চাও কি বিচাৰিছে শিপ স্টার্ট ডেট মানে কোনটো ডেটৰ পৰা আপনি বিচাৰিছে আপোনাৰ পইচাটো মাহে কাট খাব সো ইয়াৰ পৰা আপনি ডেট এটা চুজ কৰি লব পাৰে মিনিমাম আপোনাৰ এক সপ্তাহ 10 দিনটো লাগিব 10 দিন পিছৰ আপনি ডেটটো চুজ কৰিব লাগিব সো মই 26 তাৰিখৰ ডেটটো চুজ কৰিলো কৰি পেলাই এতিয়া SIP টেনিয়ৰ মানে কিমান বছৰৰ কাৰণে আপনি ইনভেস্ট কৰিব বিচাৰিছে সো আপনি যিমান বেছি বছৰৰ কাৰণে ইনভেস্ট কৰিব ইকুইটি ফান্ডত সিমান বেছি ভাল সো মই ইয়াতে 30 ইয়াৰ্স টোৱে ৰাখিম সো আপনি যদি বিচাৰে কাস্টম কৰিব পাৰে ইয়াৰ পৰা আপনি ডেটটো চেঞ্জও কৰিব পাৰে ধৰি লওক 10 বছৰ 12 বছৰ আপনি ইয়াৰ পৰা চেঞ্জ কৰি এনেকে লগাই লব পাৰে ঠিক আছে সো মই এইখিনি দি দিলো এতিয়া চাওক তলত প্ৰসিড টু পে এতিয়া বেংকৰ একাউণ্টত যাম সো এতিয়া মই ইয়াতে ক্লিক কৰি দিম আৰু তাৰ পিছত মই বেংকৰ ওয়েব পেজত যাম মানে এটো নিজে গুচি যাব মই আপোনালোকক প্ৰসেসটো দেখাই আছো ঠিক আছে সো ফার্স্ট টাইম ইনভেষ্টৰৰ কাৰণে কিন্তু বেংকটো এড কৰি লব লাগিব কিন্তু যেহেতু মোৰ অলৰেডি বেংকটো এড কৰাই আছে SBI একাউণ্ট এটা এড কৰা আছে গতিকে মোক আৰু একাউণ্ট নাম্বাৰটো খুদা নাই ঠিক আছে সো ইয়াত দুটা অপচন আছে ইন্টাৰনেট বিলাৰ আৰু এটা ওয়ান টাইম ম্যান্ডেট সো মই আপোনাক সাজেষ্ট কৰিম আপনি এইটোৱে চুজ কৰক ইন্টাৰনেট বিলাৰটো চুজ কৰিলে কি হ'ব আপনি আকৌ মানে বেংকৰ ওয়েবসাইটত যাব লাগিব তাত এটা URN নাম্বাৰ টাইপ কৰিব লাগিব সো হেতু অলপমান জঞ্জাট হয় গতিকে আপনি ওয়ান টাইম ম্যান্ডেটটোৱে চুজ কৰিব ঠিক আছে আৰু এইটোৰ কাৰণে কিন্তু আপোনাৰ অনলাইন বেংকিং লাগিব UPI দি নহব আপোনাৰ অনলাইন বেংকিংৰ প্ৰয়োজন হ'ব ঠিক আছে সো মই এতিয়া সিধা কন্টিনিউত প্ৰেছ কৰি দিম সো এতিয়া মোৰ পুৰা ইনভেষ্টমেন্টৰ ডিটেইলছ কিনি আহি গৈছে আপনি এখিনি আকৌ এবাৰ পঢ়ি চাব পাৰে সো গেট আপডেটস অন WhatsApp সো মোক আপডেট নালাগে সো গতিকে মই আনচেক কৰি দিম এন্ড দেন কনফার্ম ঠিক আছে সো এতিয়া মোৰ ইমেইল আইডি আৰু মোবাইল নম্বৰ সাক OTP এটা আহি গৈছে ঠিক আছে সো এই OTP টো মই সিম্পলি ইয়াতে টাইপ কৰি দিম 158342 ভেৰিফাই OTP এতিয়া মই বেংকৰ ওয়েবসাইটত যাম এটো মই নিজে যাব নালাগে ম্যানুয়ালি ওয়েবসাইটটোৱে মোক নিজে লৈ যাব দেখিছেনে ইয়াতে চাও
ওকে এটা গুড নিউজ আছে দেই আজিকালি ইউপিআই দিও অটোপে কৰিব পাৰে এটো অপচন আগতে নাছিল এতিয়া এটো নতুনকে কৰিছে গতিকে এটা গুড নিউজ আপোনাৰ যদি ইউপিআই আছে এসবিআই একাউন্ট থাকিলে তো আপোনাৰ ইউনো এসবিআই থাকিব ইউনো দিয়া আপনি অটোপে কৰিব পাৰিব বা ব্যাংক ম্যান্ডেট তো ৰেজিস্টাৰ কৰিব পাৰিব ঠিক আছে সো মই নেট বেংকিং এ কৰিম মোৰ নেট বেংকিং আছে যেহেতু সো নেট বেংকিং তো চুজ কৰিলো কৰি পেলাই এইটো চাওক তলত প্ৰসিড ওকে ইয়াতে মই ফটাফট একাউন্টছৰ ডিটেইলছ কিনি দি দিছো লগইন ক্ৰেডেনশিয়ালছ সো হয়তো এতিয়া মোৰ পেজটো ব্ল্যাঙ্ক আহিব পাৰে কাৰণ যেহেতু বেংকৰ ওয়েবসাইটত আহিছো আজিকালি বেংকৰ ওয়েবসাইট বিলাক আমি ৰেকৰ্ড কৰিব নোৱাৰো ব্ল্যাঙ্ক আহি যায় ব্ল্যাক আহে সো জিয়ে নক মই লগইন কৰি ফটাফট মোৰ ডিটেইলছ কিনি ইয়াতে পুট আপ কৰি দিছো ঠিক আছে ওকে মই লগইন কৰিছো ইয়াতে ডিক্লাৰেশন বিচাৰিছে মানে এটো একসেপ্ট কৰিব লাগিব আপুনি চেক বক্সটো চেক কৰি পেলাই একসেপ্ট কৰিব লাগিব দেন ওটিপি বিচাৰিছে এসবিআই তো ঢেৰ ওটিপি বিচাৰিয়ে থাকে সো মই এতিয়া সিম্পলি ওটিপি টো ইয়াতে টাইপ কৰি দিম তাৰ পিছত কনফাৰ্ম কৰিম ঠিক আছে সো মোৰ ওটিপি অলৰেডি আহি গল 282597 ওকে এতিয়া মই কনফাৰ্ম কৰি দিলো ওকে ইয়াতে ম্যান্ডেট অথৰাইজেশন সাকসেসফুল বুলি দেখাইছে তাৰনে মোৰ ম্যান্ডেট তো ৰেজিস্টাৰ্ড হৈ গল মোৰ যে মাহে মাহে বেংকৰ একাউন্টৰ পৰা পইচাটো কাটিব হেতুৰ কাৰণে আপুনি ব্যাংক ম্যান্ডেট কৰিব লাগে ইয়াত পুৰা মোৰ কনফাৰ্মেশন আহি গল होला আৰু যদি আপুনি ম্যান্ডেট টু ৰেজিস্টাৰ নকৰে তেতিয়া হলে আপোনাৰ পইচাটো মাহে মাহে কাট নাখাব বুজি পাইছে গতিকে ম্যান্ডেট ৰেজিস্ট্ৰেচন টু মাস্ট হয় ম্যান্ডেট টু আপুনি ৰেজিস্টাৰ কৰিবই লাগিব তেতিয়াহে আপোনাৰ বেংকৰ পৰা মাহে মাহে পইচাটো কাটিব বুজি পাইছে ওকে সব কনফাৰ্ম হৈ গল এতিয়া চাওক থ্যাংক ইউ ফৰ ইনভেষ্টিং উইথ আস ইয়াতে পুৰা ডিটেইলছ আহি গৈছে মই কিমান ইনভেস্ট কৰিছো এসআইপি ডেট কি হয় কেতিয়ালৈকে চলিব পুৰা ডিটেইলছ আহিছে সো গো টু ড্যাশবোর্ড মোৰ অলৰেডি এটা স্কিম আছে এসবিআই আৰু এটা এড হল আৰু মই আকৌ এবাৰ কৈ দিছো ডিসক্লেমাৰ এটা দি দিও মই এইটো স্কিমত যে ইনভেষ্টমেন্ট দেখালো এইটো একদম ইনভেষ্টমেন্ট এডভাইস নহয় মই জাস্ট আপোনালোকক প্ৰসেছটোহে দেখালো বুজি পাইছে সো এটো আপনি কেতিয়াও না ভাবিব যে সারে এসবিআই স্মল ক্যাপ ফান্ডত ইনভেস্ট কৰিছে আমিও কৰো হেতু একদম ৰেকমেন্ডেড নহয় মই দুদিন পিছত এই স্কিমটোৰ পৰা ওলাই আহিম বুজি পাইছে সো জিয়ে নক আপনি কেনেকে অনলাইন মিউচুয়াল ফান্ডত ইনভেস্ট কৰিব মই পুৰা প্ৰসেছটো দেখাই দিলো আশা কৰিছো আপোনালোকে স্টেপখিনি বুজি পাইছে আৰু যদি আপোনালোকে মিউচুয়াল ফান্ডৰ বিষয়ে ভালদৰে জানিব বিচাৰিছে তেতিয়া হলে মোৰ এটা প্লেলিষ্ট আছে Updex Assamese by Rajiv চেনেলটো আহিব ইয়াতে আহি পেলা দেখিছে ন মিউচুয়াল ফান্ড ইন Assamese এইটো প্লেলিষ্টৰ 4-5টা মান ভিডিও আছে একদম বেসিকৰ পৰা আছে এই ভিডিও কিটা আপোনালোকে চাব চাই পেলাই অলপমান আন্দাজ এটা পাই যাব ঠিক আছে সো জিয়ে নক আজিলে ইয়াতে সামৰিছো see you in the next video thank you